थागिबि बर' हारिनि सायाव बेफोरबायदि जाथायखौ बन्द खालामाब्ला आं गोख्रोंनिफ्राय गोख्रों राहा लागोन किलनजिया बर' भाइसकलर ऊपरत एनेकुआ अत्याचार बा एनेकुआ धरनर हाक तेलके इमिडिएटली बन्द करक नहले आमी जिरमान कठोर होबो लागे कठोर हम थांनाय थामार बामेयाव दुनेयाव जालांनाय जाथाया थारैनो जोबोद दुखुनांथाव बाथ्रा তেখেতে তেখেতৰ নিজৰ সন্তান ল'ৰা এটা হেৰুৱাইছে গতিকে আমাৰ নিজৰ ভাতৃ এজন হেৰুৱাইছে আমাৰ ভাতৃ হেৰুৱাৰ লগে লগে ভগ্নী ধৰ্ষিতা হৈছে এই কথাবিলাক আমাৰ কাৰণে অত্যন্ত দুখজনক বুথাৰ জানাই হিৰণময় কাকলাৰীনি নখৰনে আৰু জিনাহাৰি খালাম জানাইনে চৰকাৰে অনুসুংঠাই খানাইনি ৰাহা লাগত মই ক্ষতিপূৰণ বুলি নকও অৰ্থনৈতিক সাহাৰ্যৰ কাৰণে চৰকাৰে দুয়োটা পৰিয়ালকে যিগৰাকী ভগ্নী আমাৰ পৰা ভগ্নী ধৰ্ষিতা হ'ল আৰু আমাৰ যি ভাতৃ আমাৰ পৰা হেৰাই গ'ল দুয়োটা পৰিয়ালকে চৰকাৰে নিশ্চয়কৈ বিবেচনা কৰি অলপমান সহায় কৰিব লগতে ফাষ্ট ট্ৰেক আইনৰ গেজেৰে দায়নিগিৰিক থাবৈনে গক্ষং সাজা হ'গত ফাষ্ট ট্ৰেকৰ কাৰণে যি ব্যৱস্থা থাকিব সেই ব্যৱস্থাও মই আজিয়ে নিৰ্দেশনা দিছোঁ এইটো আইনগতভাৱে আবেদন কৰা এই ফৰেনচিক ৰিপৰ্টটো অহাৰ লগে লগে সেই ধৰণৰ যিখিনি ব্যৱস্থা থাকিব আৰু এইটো ফাষ্ট ট্ৰেক কোৰ্টত লৈ যোৱা হ'ব যাতে ইমিডিয়েটলি শাস্তি প্ৰদান কৰিব বিচাৰ কোটিনি সময় চৰকাৰে মাখাছে হাবাকৌ খদক খণ্ডাগনি থাকাই মাউনো হায়াকৈমান নাথাই বেবাৰনিফ্ৰাই চৰকাৰে গক্ষং ৰাহা লাগন আৰু দায়নিগিৰিকো থাবৈনে গক্ষং সাজা হগত বেফৰ বাত্ৰাকৌ খৌৰাংগিৰিনি সিগাঁও আসামনি কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বুংদক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই খৌৰাংগিৰিনি সিগাঁও আৰোবাও মা মা বাত্ৰা বুংক ফৈজং আবুঙাই মিথিনা লানি যোৱা তিনি তাৰিখ আৰু পাঁচ তাৰিখৰ যি ঘটনা অত্যন্ত গৰ্হিত ঘটনা আৰু আমি সকলোৱে এই কথাটোত মনত অত্যন্ত আঘাত পাইছিলোঁ নিৰ্বাচনৰ সময়ৰ কাৰণে আমি চৰকাৰখনে সেইধৰণে কাম কৰিব নাই সেই সক্ৰিয়তাৰে যে ইমিডিয়েটলি আহিম সেই কামটো কৰিব পৰা নাছিলোঁ কিন্তু আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত মই ভুক্তভোগী পৰিয়ালক আহি লগ কৰিলোঁ তেখেতে তেখেতৰ নিজৰ সন্তান ল'ৰা এটা হেৰুৱাইছে গতিকে আমাৰ নিজৰ ভাতৃ এজন হেৰুৱাইছে আমাৰ ভাতৃ হেৰুৱাৰ লগে লগে ভগ্নী ধৰ্ষিতা হৈছে গতিকে এই কথাবিলাক আমাৰ কাৰণে অত্যন্ত দুখজনক আৰু এইখন অসমত খিলঞ্জীয়া মানুহ আজি কিছুদিন ধৰি আমি দেখিছোঁ যে এইটো বড়ো জনগোষ্ঠীৰ লোক কেইদিনমান আগত মাজবাটত মই নিজে গৈ আহিছোঁ তাত গোৰ্খা সম্প্ৰদায়ৰ ভগ্নী এগৰাকী মাজবাটত তাৰ পৰা ঢেকীয়াজুলিত আমাৰ আদিবাসী বাগানৰ ভগ্নী এগৰাকী এই ধৰণে এটা বিশেষ সম্প্ৰদায় বাৰে বাৰে আমাৰ জীয়ৰী বোৱাৰী আমাৰ ভগ্নীক এনেকুৱা ধৰণৰ অত্যাচাৰ কৰিছে আৰু এইটো অত্যন্ত গৰ্হিত আৰু এইটো সহ্য কৰা নহয় নিশ্চয়কৈ যোৱা নিৰ্বাচনৰ সময়ৰ পৰা আমাৰ বিভিন্ন বাধ্যবাধকতাৰ কাৰণে চৰকাৰখনে কিছু কাম কৰিব পৰা নাছিল নিৰ্বাচনৰ সময়ত আমাৰ কোড অফ কণ্ডাক্ট চলি আছিল আৰু নিৰ্বাচনৰ আগলৈকে কেতিয়াও অসমত এই ধৰণৰ আমাৰ ভগ্নীক আমাৰ খিলঞ্জীয়া মানুহৰ ওপৰত এই মিয়াসকলে এনেধৰণে আক্ৰমণ কৰাৰ কোনো সাহস কৰা নাছিল কিন্তু নিৰ্বাচনৰ পিছৰ পৰা আমি দেখিলোঁ যে এই ধৰণৰ এটাৰ পিছত এটা ঘটনা ঘটা আৰম্ভ হৈছে আৰু আজি মই ইয়ালৈ আহি ৰাইজৰ পৰা যিটো বুজিলোঁ যে ইয়াত এই অঞ্চলত এনেকুৱা ধৰণৰ যথেষ্ট সাহস কৰা সেইসকল সেই জনগোষ্ঠীটোৰ সাহস আমি দেখিছোঁ কিন্তু আমাৰ খিলঞ্জীয়া বড়ো ভাইসকলৰ ওপৰত এনেকুৱা অত্যাচাৰ বা এনেকুৱা ধৰণৰ সাহস তেওঁলোকে ইমিডিয়েটলি বন্ধ কৰক নহ'লে আমি যিমান কঠোৰ হ'ব লাগে কঠোৰ হওঁ পৰিয়ালটোৰ মই ক্ষতিপূৰণ বুলি নকওঁ অৰ্থনৈতিক সাহাৰ্যৰ কাৰণে চৰকাৰে দুয়োটা পৰিয়ালকে যিগৰাকী ভগ্নী আমাৰ পৰা ভগ্নী ধৰ্ষিতা হ'ল আৰু আমাৰ যি ভাতৃ আমাৰ পৰা হেৰাই গ'ল দুয়োটা পৰিয়ালকে চৰকাৰে নিশ্চয়কৈ বিবেচনা কৰি অলপমান সহায় কৰিব ফাষ্ট ট্ৰেকৰ কাৰণে যি ব্যৱস্থা থাকিব সেই ব্যৱস্থাও মই আজিয়ে নিৰ্দেশনা দিছোঁ এইটো আইনগতভাৱে আবেদন কৰা এই ফৰেনচিক ৰিপৰ্টটো অহাৰ লগে লগে সেই ধৰণৰ যিখিনি ব্যৱস্থা থাকিব আৰু এইটো ফাষ্ট ট্ৰেক কোৰ্টত লৈ যোৱা হ'ব যাতে ইমিডিয়েটলি শাস্তি প্ৰদান কৰিব পাৰোঁ আৰু ইতিমধ্যে যিখিনি একুইছ আছিলে এই একুইছখিনি ধৰা হৈছে এগৰাকী মাত্ৰ বাকী আছে আৰু বাকীখিনি সকলোকে ধৰিছে এইগৰাকীও সাক্ষৰ ওপৰতে নামটো আহিছে বাকী যিসমূহ মুখ্য অভিযুক্ত আছিল গোটেইকেইজনকে ধৰা হৈছে আৰু এওঁ যি সাক্ষৰ অভিযোগত আহিছে যোৱাকালিও এগৰাকীক ধৰিছে আৰু যি পলাই আছে তাকো ধৰা হ'ব আমাৰ পুলিচ প্ৰশাসনক ধন্যবাদ দিম যে ক্ষিপ্ৰতাৰে কাম কৰি গোটেইখিনি কৰিছে আৰু আমাৰ যিহেতু গোটেইখিনিৰ এটা আবেগ জড়িত হৈ আছে কাৰণ আমাৰ নিজৰ খিলঞ্জীয়া মানুহক এনেধৰণে
বহিমূলৰ মানুহে আহি আক্ৰমণ কৰিব বহিমূলৰ মানুহে আজি আমাৰ মামাৰ মান সন্মানৰ ওপৰত হাত দিব এইটো কোনো কাৰণত সহ্য কৰা নহয় আৰু ইয়াৰ কাৰণে যেনেকে যি ব্যৱস্থা ল'ব লাগে চৰকাৰে ল'ব এটা অভিযোগ আহিছে যে যিদিনাখন এই ঘটনাটো সংঘটিত হ'ল সেই পৰিয়ালত গৈ এই ল'ৰাকেইজনে ফোন কৰিছে থানালৈ কিন্তু থানাৰ উচিত যি সময়ত যাব লাগিছিলে তাত যথেষ্ট পলম কৰিছে যাৰ কাৰণে এই ল'ৰাটো আচলতে এনেকুৱা অভিযোগ যি নাহক কিয় এটা কথা নিশ্চিত যে পুলিচে যি ধৰণে কাম কৰিলে তাৰ কাৰণে আমি ইমিডিয়েটলি তিনি তাৰিখ আৰু পাঁচ তাৰিখৰ ঘটনাৰ পিছত ইমিডিয়েটলি দোষীসকলক কাৰায়ত্ব কৰিবলৈ সক্ষম হৈছে কেতিয়াবা এই ধৰণৰ কথা হয় কিবা কাৰণত ফোনত হয়তো পোৱা নাই বা কিবা হৈছে কিন্তু মই ভাবোঁ যে পুলিচ প্ৰশাসনক ইয়াত মানে ধন্যবাদেই দিব লাগিব আৰু ৰাইজেও এই কথাটো স্বীকাৰ কৰিছে যে পুলিচৰ ক্ষেত্ৰত কোনো হেমাহি হোৱা নাই কেৱল আমি সদায় ইয়াতে এইটোৱে অকল ঘটনা নহয় ঘটনাটো হ'ল ইয়াৰ লগত যিবিলাক কথাৰ কাৰণে এইবিলাক ঘটনা হৈছে সেই কথাবিলাকৰ শিপালৈ যাব লাগিব আৰু সেই সেইটোৱে বন্ধ কৰিব লাগিব যিহেতু অভিযুক্তসকল অবৈধ ইটাভাটিৰ সৈতে সম্পৰ্ক আছে সেই কথাটোৱে ইতিমধ্যে মই আয়ুক্ত মহোদয়ক নিৰ্দেশনা দিছোঁ যে তাত কি ধৰণে তেওঁলোকে এই ট্ৰাইবেল বেল্টত বহি আছে তেওঁলোক মানে সঠিকভাৱে মানে বহা মানুহ নে বেলেগৰ পৰা আহি বহা মানুহ বা কেতিয়া আহিলে এই মানুহবিলাক এইবিলাক মাটি চৰকাৰী মাটিত আছে নে কিবা বেলেগ মাটিত আছে এই গোটেইখিনি বস্তু চাবৰ কাৰণে মই আয়ুক্ত মহোদয়ক নিৰ্দেশ দিছোঁ আৰু মই ভাবোঁ যে এই ৰিপৰ্টটো অহাৰ লগে লগে সেই ক্ষেত্ৰতো চৰকাৰখনে কঠোৰভাৱে ইয়াৰ কাৰণে আটাইতকৈ ডাঙৰ কথাটো হ'ল আমি ৰাইজ সজাগ হ'ব লাগিব ৰাইজে বুজি পাব লাগিব যে এতিয়া আমাৰ খিলঞ্জীয়া মানুহৰ ওপৰত এই মিয়াসকলৰ আক্ৰমণ আৰম্ভ হৈছে গতিকে ইয়াৰ কঠোৰভাৱে যিটো সামাজিক দায়বদ্ধতা আমি কিন্তু সামাজিকভাৱে দেখুৱাব লাগিব আৰু ইয়াৰ ভিতৰতো কিছুমান এনেকুৱা ঘটনা আছিল যি ঘটনাবিলাকে তেওঁলোকক এতিয়া অলপমান সাহস দিছে কিন্তু এই প্ৰথম যোৱা তিনিটা বছৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বৰ চৰকাৰখনত কিন্তু এই মানুহবিলাকে সাহস পোৱা নাছিল যোৱা নিৰ্বাচনৰ পিছৰে পৰা বা নিৰ্বাচনৰ সময়ৰ পৰা এই ধৰণৰ সাহস ক'ৰবাত পালে আৰু সেইকাৰণে আমিও সামাজিক সচেতনতাৰে ইয়াৰ উত্তৰ দিব লাগিব আৰু চৰকাৰে ইয়াত কোনো ধৰণৰ কম্প্ৰমাইজ নকৰে খিলঞ্জীয়া বাই ভনীৰ ওপৰত এই আক্ৰমণৰ কাৰণে যিমান কঠোৰ হ'ব লাগে সিমান কঠোৰ হ'ব চৰকাৰ যিহেতু আপোনালোকৰ কেন্দ্ৰটো আপোনালোকৰ চৰকাৰ ৰাজ্যটো আপোনালোকৰ যি সময়ত এই ঘটনাটো হৈছিল তেতিয়া মডেল কোড অফ কণ্ডাক্ট চলি আছিল আৰু যেতিয়া মডেল কোড অফ কণ্ডাক্ট থাকে তেতিয়া আমাৰো এটা লেভেলতলৈকে আমাৰ নিয়ন্ত্ৰণত থাকে আমি সকলো কাম কৰিব নোৱাৰোঁ আনকি মই সেই সময়তো যেতিয়া আমি কথাবিলাক গম পাইছিলোঁ তেতিয়া আমি আনকি আহিবও পৰা নাছিলোঁ নিৰ্বাচনৰ সময়ত আৰু তাৰপিছতে চৰকাৰখনে যেনেকৈ কাম কৰিব লাগে কৰিছে আৰু এইটো যিহেতু আটক কৰালৈকে আমাৰ কাম বাকীখিনি আইনী ব্যৱস্থা ফাষ্ট ট্ৰেক কৰা ইত্যাদিৰ কাৰণে আমি যি কৰিব লাগে সেইখিনি আমি কৰিম আৰু চৰকাৰে এটাতেই মানে অত্যন্ত কঠোৰ হ'ব লাগিব যে আমি সকলোকে এটাই ক'ম যে আমি সামাজিকভাৱে সচেতন হ'ব লাগিব যে এই ধৰণৰ আক্ৰমণ আমাৰ খিলঞ্জীয়া ভনীসকলৰ লগত কিয় বাৰে বাৰে হৈছে তাৰ কাৰণে আমি কঠোৰ হ'ব লাগিব আৰু সেইটো কঠোৰ আমি হ'মেই আৰু তাৰ লগে লগে মই আমাৰ বিভিন্ন বিৰোধী দলসমূহ আছে সকলোকে এটাই ক'ম যে এই ঘটনাত নোংথাঙা নোংথাংনি নখৌ সমাইনা রমাইনা জং ক্লামাক্লাব খালামনে গোসো দং নামা থারিনে নোংথাঙা নোংথাংনি নখৌ সমাইনা রমাইনা সাজাইনো গোসো দংব্লা নোংথাংমনি থাকাই বিজনেস বেঞ্চ প্রোডাক্টস কোম্পানিয়া গোজোনথাও খৌরাং লানানি ফিরেন গদান বছর রংজালি বৈশাখু ফোরবাজং লব্বা লাখিনানাই বেঞ্চ প্রোডাক্টস কোম্পানিয়া নোংথাংমনি থাকাই অফার হানাই জাদং চিৰাং জিলা বেংথল গেট 27 ৰাজা লামানি এবা চিবিথাই লামানি সাকাটিয়াও নোংথাংনি নখৌ সমাইনা রমাইনা খালামনো গোসো জানাই রাইজো রাজাফোরনি থাকাই বিজনেস বেঞ্চ প্রোডাক্টসা লানানি ফৈদং গোজোনথাও খৌরাং পলি গ্রেনাইট WPC এবা PVC উডেন ফ্লোরিং ওয়াল পেপার স্টিল রুফিং সফিট সেলিং বাইদি গাবনি ন সাজাইগ্রা কম বেসেনাওনো নোংথাংমনা বাইনানাই লাংফিনো হাগেন বিনি অনগাইব নোংথাঙা গোবাং বাত্রা মিথিনে থাকাই নেবে 8474015053 জানবুং নম্বরনি গেজারজং নোংথাঙা ফোন খালামনানাই মিথিনো হাগেন